cortisola, sinaki lagise, kobat paisu. Asa kun cinema sa wala isa? E pale. Sa roman. Sum. Asa cinema sa wala isa? Moi ako kyo cinema sa wala jam. Moi cinema banao hai. Mana cinema doctor? Eh? Doctor no hai, director. Taka kuisu? पागल কমলাল এটা অ্যাক্টিং আছে হয় নেকি উই দা পয়সা সাই লাট পয়সা সাই উই থুই দা থুই দা বড়িয়া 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 আমি কমলাল এটা লৈ লক্ষু লব লাগিব বুঝিছা কারণ এই কর্নেলৰ পিঠিত উঠি এটো মই মোৰ ফিল্ম হিট বনাব লাগিব মা সিদেমান মানে আপুনি মোৰ পিঠিত উঠিছে দে কি আজে বাজে কথা কিছু মান কোৱা ঐ তোৰ নিজা কোনো ক্রিয়েটিভিটি নাই অন্য সিনেমাৰ ফিটি টুটিয়া তোৰ সিনেমা হিট হৰতে হা এ থকে আপুনি কি ফিল্মৰ কথা জানে আমি না জানো আৰু হেই কাৰণে হেইটো লাইনত আমি যাওয়াও নাই তুমি উস্তাদি মাৰিয়া হি লাইন কিতাল লাগি নষ্ট কৰছ আচ্ছা বুজো আপুনি তে কথা কিয়েটি ভাইটি নাছে এজনে সিনেমা ভাল কৈছে নে ঢংক কৈছে সিনেমা টাকা পয়সা সব बर्बाद কৰছে এই এবলা কি আজে বাজে আলোচনা এই ঠিকে কৈছে একুনাল নলেজ নাই তো সিনেমাৰ ওপৰ আহে দেখাক দেখি গ্ল্যামাৰ লবলে যায় সিনেমা বনাবলে হে হেটো কাৰণে তো এটো অৱস্থা আমাৰ ইনডাস্ট্ৰি ঐ গৰ অশান্তি খৰছত বাফৰ টাকা পয়সা ফানি কৰিয়া ফলাইছ থা উ একদম মানে ঢংছ আন্ধাৰ মুধা পালে মাই পালা মোৰ চিনেমা ডাক্তৰ একে পাঁচ ফৰতে।